আৰু ভগৱানৰ কৃপাত আপোনালোকে সকলোৱে ভালে আছে, আমিও ভালে আছোঁ। আজি হ'ল 26 জানুৱাৰী। তো মই মোৰ জীৱনৰ এটা ভেলুৱেবল ভিডিঅ' লৈ আপোনালোকৰ আগত আহিলোঁ। এইটো মই আগতেই ডাঙৰকৈ ব্লগ দিয়া হৈছিলে, কিন্তু মই আজি আকৌ মিনি ব্লগ এটা লৈ আহিলোঁ। কিয়নো মোৰ জীৱনৰ এইটো এটা ভেলুৱেবল ব্লকৰ ভিতৰত এইটো এটা মেইন ব্লক বুলি ক'ব পাৰোঁ। মোৰ কিয় জানো আজি মোৰ ৰোমন্থন কৰিবলৈ মন গ'ল মোৰ ভেলুৱেবল ব্লকৰ ভিতৰত এই ভিডিঅ'টো। এয়া হ'ল জয় মা তাৰাৰ ভিডিঅ'। আপোনালোকে হয়তো গমেই পাইছে চাই পেনে, এই মোৰ সৰু এণ্ড্ৰইড মোবাইলটোৰে মই কেনেকৈ মই কেপচাৰ কৰিছোঁ সেইটোৱে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। জয় মা তাৰাৰ মুখখন মই জুম কৰি আনি কেপচাৰ কৰিবলৈ মই বহুত চেষ্টা কৰিছোঁ। আকৌ আপোনালোকক দেখাবলৈও মই সক্ষম হৈছোঁ। আপোনালোকে জানেনে এয়া হ'ল ৰেলৱে ষ্টেচন যে মা তাৰাপীঠ যোৱা ৰামপুৰহাট ৰেলৱে ষ্টেচন। এয়া হ'ল মেইন ভোগটো, যিটো আমি শৰাই এখন আগবঢ়াইছিলোঁ, মানে বাটা আগবঢ়াইছিলোঁ মাৰ জয় মা তাৰাৰ আগত। তো সেই ভোগটোৱে আমাৰ হোটেলত দি থৈ গৈছে পূজাৰী, মানে কোনে দিছে মানে পূজাৰী বা পাণ্ডা কোনোবা এজনে দি গৈছে। মোৰ সৌভাগ্যবান, চৰি, মই সৌভাগ্যবান যে আপোনালোকক দেখাবলৈ পাইছোঁ, আৰু মোৰ চকুৰেও মই মোৰ দৃষ্টিৰেও মই এইটো দেখা মানে দেখা পাইছোঁ যে মোৰ ভোগটো জয় মা তাৰাৰ ভোগখিনি। মই জীৱনতো ভবা নাছিল আমি এনেকৈ দেখা পাম বুলি। আৰু এয়া চাওকচোন, এয়া মাছৰ জোল হয়, মানে মাছৰ তৰকাৰী বুলি ক'লেও ভুল নহ'ব। এয়া আমৰ চাটনি, এয়া নিৰামিষ তৰকাৰী, এয়া হ'ল পায়স, আৰু এয়া হ'ল মাছৰ কালিয়া। আৰু এয়া মেইন ভোগটো আপোনালোকে দেখিছে, আৰু মাছৰ মাথা দিয়া আছে। এনেকৈ জয় মা তাৰাৰ আগত ভোগ নিবেদন কৰা হয়, সেয়া আমি নিবেদন কৰিছিলোঁ এয়া। তো কিন্তু জয় মা তাৰাৰ আগত এটা হেৰি থাকে, তেওঁলোকে আকবৰৰ এটা অৰিহণা দিব লাগে, যিটোৰ সহায়ত তেওঁলোকে এইবিলাক তেওঁলোকৰ ফালৰ পৰাই দিয়ে ন, আমিতো আৰু কিনি দিয়া নাই। কি অপূৰ্ব দৃশ্য ন, এয়া আমি সকলোৱে মিলি অকণমান অকণমান প্ৰসাদ গ্ৰহণ কৰি আছোঁ। যাৰ ভাগ্য যেনেকৈ পৰিছে আমি সকলোৱে মিলি অকণমান অকণমান প্ৰসাদ গ্ৰহণ কৰি আছোঁ। মই বাৰে বাৰে এইকাৰণে দেখাইছোঁ, আপোনালোকেও চাওক, আপোনালোকেও এয়া দৰ্শন কৰক মাৰ ভোগটো, যাতে সকলোৱে ভগৱানে সকলোকে আশীৰ্বাদ দিয়ে। এই কামনাৰে আপোনালোকক দেখালোঁ। আজি হ'ল 26 জানুৱাৰী 2024, মানে ইয়াৰৰ 24 চনৰ। তো মই আপোনালোকক, মোৰ মন গ'ল আজি মই এই স্মৃতিখিনি আপোনালোকৰ আগত আকৌ দেখাওঁ বুলি। আৰু জানেনে সবচেয়ে ডাঙৰ কথা, মই যে যাবলগীয়া যাব নলগীয়া মানুহজনী মই গৈ পালোঁগৈ জয় মা তাৰাৰ মন্দিৰ। মোৰ যোৱাৰ কথাই নাছিলে, কিয়নো
একমাহ আগতে মোৰ ল'ৰাক বিয়া কৰাই দিছিলোঁ। তো সেইকাৰণে মই ভাবিছিলোঁ হয়তো মই যাব নোৱাৰিম, কিন্তু মোৰ যেতিয়া ভাগ্য আছে যোৱাৰ, তো মইতো যাব পাৰিবই লাগিব, হয়নে নহয়? মই টিকেটো কৰা নাছিলোঁ, যিকোনো এজন মানুহৰ টিকেট কেঞ্চেল কৰি মই টিকেট কাটি এই ঠাইত মই গৈছোঁ। তাৰমানে মোক মায়ে মাতিছে তেওঁৰ মন্দিৰলৈ, মইতো সেইটোৱেই ভাবোঁ। গতিকে এইখিনি কৈ মোৰ মনৰ ভাষা প্ৰকাশ কৰিলোঁ আপোনালোকৰ আগত, গতিকে